Hello everyone, welcome you all to the Crystal Clear by DB sir. So, আজি আমি লৈ আহিছো আমাৰ ইলেক্ট্ৰকেমিষ্ট্ৰি যোনটো আমি সিৰিজ এটা ষ্টাৰ্ট কৰি আছিলো সেই সিৰিজৰ আজি পাৰ্ট নম্বৰ 3 য'ত আমি ইনক্লুড কৰিছো 2019 and 2020 ইয়াৰৰ কোৱেশ্চনছ কিটা প্ৰিভিয়াছলি আমি ডিসকাস কৰিছো 2024 and 25 দেন আমি ডিসকাস কৰিলো 23 and 24 আৰু 21 ত যেহেতু কোভিড আছিল সেই কাৰণে সেই বছৰৰ পেপাৰ হোৱা নাছিল তো সেই কাৰণে আমি এতিয়া লৈ আহিছো 2019 and 2020 গতিকে আহা আমি ষ্টাৰ্ট কৰো আমাৰ এই দুবছৰতনো কি কোৱেশ্চন আহিছিল তাৰ ওপৰত আমি চাও ওকে ঠিক আছে সো প্ৰথম কোৱেশ্চনটো আছিল আমাৰ depict the galvanic cell in which the reaction takes place further show which of the electrode is negatively charged তাৰ মানে তোমাৰ ইয়াতে এটা ৰিঅ্যাকশন দি দিছে এই ৰিঅ্যাকশনটোত তোমালোকক খুদিছে যে গ্যালভেনিক সেলত ইয়াক ৰিপ্ৰেজেন্ট কৰিব দিছে আৰু গ্যালভেনিক সেল মানে কি হয় যে যোনটো ডেনিয়েল সেল বা ইলেক্ট্ৰকেমিক্যাল সেল আমি যোনটো পঢ়িছো য'ত আমি সলব্ৰিডছ ইউজ কৰি পেলাই আমি যোনটো ৰিপ্ৰেজেন্টেশন কৰো সেই ৰিপ্ৰেজেন্টেশনটো তোমাক কৰিব দিছে আৰু লগতে খুদিছে যে ইয়াৰ কোনডাল ইলেক্ট্ৰড ঋণাত্মক আধানযুক্ত হয় মানে নেগেটিভলি চাৰ্জড হয় গতিকে এতিয়া যেহেতু আমাক ৰিঅ্যাকশনটো দিয়া আছে গতিকে ইয়াতে তুমি চাব পাৰা যে ইয়াতে অক্সিডেশন কাৰ হৈছে অক্সিডেশন হৈছে জিংকৰ বিকজ ইয়াত জিংকৰ অক্সিডেশন পটেন ইয়াৰ অক্সিডেশন ষ্টেট 0 কি 0 ৰ পৰা কলে গৈছে +2 লে গৈছে তাৰ মানে অক্সিডেশন নাম্বাৰ বাঢ়িছে সেই কাৰণে ইয়াতে অক্সিডেশন হাফ সেল বুলি লিখিলে আমি কাৰ কথা লিখিম জিংকৰ কথা লিখিম গতিকে জিংক কৰ পৰা কলে গৈছে জিংক গৈছে Zn ৰ পৰা Zn2+ হলে ঠিক আছে এডাল মাজৰডাল ইলেক্ট্ৰড হয় এতিয়া অক্সিডেশন আৰু ৰিডাকশনৰ মাজত আমি ব্যৱহাৰ কৰো সলব্ৰিডছ গতিকে ডাবল বন্ড যোনটোডাল দিছো সেইটোডাল হৈছে আমাৰ সলব্ৰিডছ এতিয়া নেক্সট আমাৰ ৰিডাকশন কাৰ হৈছে সিলভাৰৰ হৈছে সিলভাৰ কৰ পৰা কলে গৈছে Ag+ ৰ পৰা কি Ag লে গৈছে তাৰ মানে সিলভাৰ গৈছে তোমাৰ Ag+ ৰ পৰা একুৱাছৰ পৰা Ag ইলেক্ট্ৰডলে গৈছে ঠিক আছে তেতিয়া হলে আমি ইয়াতে দেখিছো যে এইটো যোনটো আমাৰ লেফট হ্যান্ড সাইডে আছে লেফট হ্যান্ড সাইডে থাকাটো হৈছে আমাৰ অক্সিডেশন হাফ সেল লেফট হ্যান্ড সাইডে থকাটো হৈছে আমাৰ অক্সিডেশন হাফ সেল আৰু ৰাইট হ্যান্ড সাইডে থকাটো হৈছে আমাৰ ৰিডাকশন হাফ সেল ৰাইট হ্যান্ড সাইডে থকাটো হৈছে আমাৰ ৰিডাকশন হাফ সেল আৰু মাজত যোনটোডাল ইলেক্ট্ৰড আছে দিস ইলেক্ট্ৰড আৰ নোন এজ এ সলব্ৰিডছ ঠিক আছে গতিকে এইটোৱে হৈছিল আমাৰ ডেপিক দা ফলোইং সেল ঠিক আছে এইটোৱে হৈছিল আমাৰ গ্যালভেনিক কোষৰ ৰিপ্ৰেজেন্টেশন এতিয়া আমাক ইয়াতে খুদিছে যে এই ইলেক্ট্ৰড ৰিঅ্যাকশনটোত আমাৰ ইয়াতে কোনটো নেগেটিভলি চাৰ্জ এতিয়া আমি জানো যে যোনটো অক্সিডেশন হয় অক্সিডেশন কোড হয় এনোডত হয় ঠিক আছে অক্সিডেশন হ'ব এনোডত অক্সিডেশন হয় এনোডত অক্সিডেশন takes place in anode আৰু এই anode negatively charged হয় therefore zinc electrode is negatively charged গতিকে জিংকৰ যোনডাল ইলেক্ট্ৰড আছে সেইডাল আমাৰ কি হ'ব নেগেটিভলি চাৰ্জড হ'ব গতিকে এইটো হৈছিল আমাৰ এই প্ৰশ্নটোৰ উত্তৰ ঠিক আছে নেক্সট আহা ইয়াতে হাফ প্লাস হাফ দিছে 1 মাৰ্ক দিছে গতিকে দ্যাট ইজ মোৰ দেন এনাফ নাও কোৱেশ্চন নম্বৰ 13 কোৱেশ্চন নম্বৰ নেক্সটত আহিছো ইয়াতে 13 বুলি মেনশন কৰা আছে ডিফাইন মোলাৰ কণ্ডাক্টিভিটি অফ এ সলিউশন এক্সপ্লেইন হাউ মোলাৰ কণ্ডাক্টিভিটি চেঞ্জেছ উইথ চেঞ্জ ইন কনসেন্ট্ৰেশন অফ সলিউশন ফৰ এ উইক এণ্ড এ স্ট্ৰং ইলেক্ট্ৰোলাইট গতিকে তোমাক খুদিছে যে মোলাৰ কণ্ডাক্টিভিটি একচুয়ালি কি হয় তোমাক তাক ডেফিনেশন কৰিছে 1 মাৰ্ক দিছে আৰু স্ট্ৰং আৰু উইক ইলেক্ট্ৰোলাইটৰ কাৰণে মোলাৰ কণ্ডাক্টিভিটি কেনেকৈ ভেৰি কৰে হেতু তোমাক কোৱেশ্চনৰ আনসাৰটো বিচাৰিছে এতিয়া আমি ইয়াৰ আনসাৰটো লিখিম আমি এতিয়া চাবা প্ৰথমে খুদিছে মোলাৰ কণ্ডাক্টিভিটি কাক কয় হয়নে নাই গতিকে মোলাৰ কণ্ডাক্টিভিটি ডেফিনেশনটো আমি লিখি লওঁ মোলাৰ কণ্ডাক্টিভিটি কাক কয় মোলাৰ কণ্ডাক্টিভিটি ডেফিনেশনটো ইউজ কৰো গতিকে মোলাৰ কণ্ডাক্টিভিটি যাক আমি ল্যামডা এম এৰে ইন্ডিকেট কৰো মোলাৰ কণ্ডাক্টিভিটি ল্যামডা এম ইয়াৰ ডেফিনেশন হৈছে ইট ইজ দ্য কণ্ডাক্টিং পাৱাৰ অফ অল দ্য আয়নছ ঠিক আছে লিখিব পাৰিবা ইট ইজ দ্য conducting power of all the ions it is the conducting power of all the ions when 1 mole of an electrolyte
of an electrolyte is dissolving solution বা solvent ঠিক আছে মানে আমি যোনখিনি আমি ইলেক্ট্ৰোলাইট লম 1 mol ইলেক্ট্ৰোলাইট লৈ পেলাই যদি আমি সলভেন্টত দি দিও গটিকে সেই সলভেন্টত দিয়াৰ লগে লগে আমাৰ তাত কি বনিব সলিউশন বনিব সেই সলিউশনখিনিত 1 mol ইলেক্ট্ৰোলাইটে বা আয়নস বিলাকে যিমান ইলেক্ট্ৰিসিটি আমাৰ কন্ডাক্ট কৰিব পাৰিব তাকে আমি নাম দিছো মোলাৰ কন্ডাক্টিভিটি ঠিক আছে যাক আমি ল্যামডা m এৰে ইন্ডিকেট কৰো এতিয়া এই lambda m equal to আমাৰ মই একেবাৰে ডিটেইলছত দি দিছো lambda m equal to আমাৰ ফৰ্মুলা আছিল kappa into 1000 divided by m this is the formula of lambda m now variation খুদিছিলে আমাক কাৰ হৈতে for weak and a strong electrolyte গটিকে variation লিখিব পাৰা যে variation of molar conductivity variation of lambda m মই lambda m বুলি লিখিছো তোমালোকে ভালকে লিখিবা molar conductivity variation lambda m for strong electrolyte প্ৰথমে আমি strong ৰ কাৰণে চাও তাৰ পিছত আমি weak ৰ কাৰণে চাম variation of lambda m for strong electrolyte ঠিক আছে variation of lambda m for strong electrolyte গটিকে strong electrolyte ৰ ক্ষেত্ৰত কি হয় এতিয়া আমি জানো যে strong electrolyte যোনটো হয় strong electrolytes are completely dissociated into its ions মানে 100% dissociated হৈ যায় নিজে নিজে ঠিক আছে গটিকে তাকে আমি কও strong electrolyte তা মানে তুমি তাক যদি তাৰ পাছত আৰু পানীও ঢালি থাকা মানে তুমি যদি তাক আৰু পিছত ডাইলুট কৰি থাকা তেতিয়াহলে তাত আৰু তেনেকুৱা কোনো আয়নস নাথাকে যোনটো পিছত ডিসোসিয়েট হৈ পেলাই তোমাক নাম্বাৰ অফ আয়নস বহাই দিব গটিকে ইয়াতে আমি লিখিব লাগিব যে for strong electrolyte for strong electrolyte the number of ions do not increase obviously strong electrolyte নিজে নিজে dissociate হৈ যায় গটিকে তাত আৰু পিছত number of ions বহাৰ কথাই নাই do not increase appreciably on dilution মানে পিছত পানী ডাইলুট কৰা মানে কি পানী ঢালা dilution and only mobility of ions মানে ions বিলাকৰ velocity mobility of ions increases and only mobility of ions increases ঠিক আছে mobility of ions increases due to decrease in inter-ionic মানে ions বিলাকৰ মাজত force of attraction টো কমি যায় যাৰ কাৰণে তাৰ mobility মানে তাৰ velocity বাঢ়ি যায় inter-ionic attractions okay therefore lambda m increases a little মানে অলপ মানহে বাঢ়িব জাস্ট ঠিক আছে বহুত বেছি না বাঢ়ে অলপ অলপকেহে বাঢ়া দেখিবলৈ পোৱা যাব কাৰ কাৰণে পোৱা যাব due to the mobility of ions মানে ions বিলাকে যিমান স্পিডত মুভ কৰিব কি মানে তাৰ ইলেক্ট্ৰন মানে ইলেক্ট্ৰিসিটি ক্যাৰিং ক্যাপাসিটিটো বাঢ়ি যাব হয়নে নাই গটিকে তাতে আমাৰ নাম্বাৰ অফ আয়নছৰ কোনো ধৰণৰ কন্ট্ৰিবিউশন নাথাকে কন্ট্ৰিবিউশন থাকে জাস্ট মোবিলিটি অফ আয়নছ মানে আয়নছ বিলাকে সলিউশনত যোনবিলাক আয়নছ ডিসোসিয়েট হৈ গৈছিলে পজিটিভ আৰু নেগেটিভ পাৰ্টত সেই আয়নছ বিলাকে খুব বেছিকে ইফালৰ পৰা ইফাললৈ দৌৰাদৌৰি কৰিব পাৰে যাৰ কাৰণে আমি তাত এটা মোলাৰ কন্ডাক্টিভিটি বা কন্ডাক্টিভিটি এটা পাওঁ যাৰ কাৰণে গ্ৰাফটো অকমানকে ইনক্ৰিজ হৈ যায় ঠিক আছে এটো আছিল স্ট্ৰং ইলেক্ট্ৰোলাইট নাও এতিয়া আমি চাব লাগিব ফৰ উইক ইলেক্ট্ৰোলাইট এতিয়া আমি লিখিব লাগিব ফৰ weak electrolyte এটা weak electrolyte ৰ ক্ষেত্ৰত কি হয় যে weak electrolyte বোৰ পানীত দিয়াৰ লগে লগে কি অলপ মানহে ডিসোসিয়েট হয় মানে কি অলপ মানহে ভাঙি যায় বাকিখিনি ভাঙি না যায় গটিকে তাৰ পিছত যদি তুমি আৰু তাত পানী ঢালি থাকা তেতিয়াহলে তাৰ নাম্বাৰ অফ ডিসোসিয়েশন বাঢ়ি যায় মানে তাত নাম্বাৰ অফ আয়নস বাঢ়ি যায় গটিকে নাম্বাৰ অফ আয়নস বাঢ়িলেটো গমেই পোৱা যায় তাৰ কন্ডাক্টিভিটি ডেফিনেটলি বাঢ়ি যাব গটিকে on dilution কব পাৰা যে on dilution dilute কৰা মানে পানী ঢালা মানে কি হ'ব কনসেন্ট্ৰেশন কমোৱা on dilution the number of
the number of ions as well as mobility of ions increases ঠিক আছে therefore বা so lambda m increases rapidly ইয়াতে rapidly increase হ'ব because ইয়াত number of ions মোৰ বহুত বেছি বাঢ়ি যায় পিছলে ঠিক আছে তাৰ মানে তুমি নিজে ভাবি ল'ব পাৰা যে তুমি অলপ চিকেন বনাইছা ধুনিয়া গ্ৰেভি ঠিক আছে তাৰ মানে তাত মছলা সছলাৰ পৰা আদি কৰি গুটেখিনি কনসেন্ট্ৰেচন ধুনিয়াকে আছে এতিয়া যদি তুমি তাত 2 বাল্টিং পানী ঢালি দিয়া তেতিয়ালে তুমি তাত মছলা কনসেন্ট্ৰেচন পাবা জানো ডেফিনেটলি নোপোৱা তাৰ মানে তুমি পানী ঢালা মানে কি তুমি ডাইলুট কৰিছা ডাইলুট কৰা মানে তাত নাম্বাৰ অফ আয়ন্স বিলাক কমি যাব ঠিক আছে তাৰ মানে কি মছলাৰ কনসেন্ট্ৰেচনটো কমি যাব আৰু যেতিয়া মছলাৰ কনসেন্ট্ৰেচন বা নাম্বাৰ অফ আয়ন্স কমি যাব তোমাৰ তাত কণ্ডাক্টিভিটি কমি যাব যদি উইক ইলেক্ট্ৰোলাইট হয় তাৰ মানে উইক ইলেক্ট্ৰোলাইটৰ ক্ষেত্ৰত কি হয় যে উইক ইলেক্ট্ৰোলাইটবোৰ সম্পূৰ্ণভাৱে প্ৰথমতে ভাঙি নাযায় গতিকে যেতিয়া আমি তাক পিছত লাহে লাহে আমি পানী ঢালি থাকো তেতিয়া তাৰ নাম্বাৰ অফ আয়ন্স বিলাক বেছিকৈ ভাঙিবলৈ ধৰে আৰু নাম্বাৰ অফ আয়ন্স বেছিকৈ ভাঙাৰ লগে লগে আমাৰ তাত কণ্ডাক্টিভিটি বাঢ়ি যাব সিম্পল কথা ঠিক আছে এতিয়া ইয়াৰে আমাৰ তাত এটা গ্ৰাফ থাকে আমাৰ তাত গ্ৰাফটো মই ড্ৰ কৰি দিছো চাই লবা যোনটো গ্ৰাফক আমি d বাই হাকেল লনচেগাৰ ইকুৱেশ্যন বুলি ক'ব পাৰো ইফালে মই লেমডা m ৰ ভ্যালু লওঁ আৰু ইফালে মই √c ৰ ভ্যালু লওঁ ঠিক আছে এতিয়া তুমি চাবা আমাৰ গ্ৰাফটো কেনেকুৱা হয় দেখিবৰ কাৰণে আমাৰ গ্ৰাফটো হৈছে এনেকুৱা এটো উইক ইলেক্ট্ৰোলাইটৰ ক্ষেত্ৰত মই ড্ৰ কৰি আছো এনেকে যায় এটা সময়ত এনেকে বুম কে বাঢ়ি যায় একদম পুৰা ড্ৰাস্টিক্যালি চেঞ্জ হৈ যায় মানে হিউজ বাঢ়ি যায় ঠিক আছে গ্ৰাফটো মই এফালৰ পৰা গৈ আছো বিকজ এটো √ওভাৰ হয় গতিকে এফালে মোৰ কনসেন্ট্ৰেচন 0 তাৰ মানে তুমি পানী ঢালি আছা কনসেন্ট্ৰেচন 0 ৰ ফালে আহি আছা তাৰ মানে তুমি পানী ঢালি আহি আছা ঠিক আছে দেন তাৰ পিছত আহি গল তোমাৰ এটো আছিল উইক ইলেক্ট্ৰোলাইটৰ ক্ষেত্ৰত মানে তুমি এটো এসিটিক এসিড বুলি ধৰিব পাৰা কিতাপত তেনেকৈ আছিল এসিটিক এসিড উইক ইলেক্ট্ৰোলাইট এটো এটা উইক ইলেক্ট্ৰোলাইট হয় মনত ৰাখিবা দিস ইজ এন উইক ইলেক্ট্ৰোলাইট আহি যায় পৰীক্ষাত ড্ৰ কৰিবলৈ দেই তাৰ পিছত তোমালোকৰ এটা ষ্ট্ৰং ইলেক্ট্ৰোলাইটৰ ক্ষেত্ৰত মই কৈছিলো যে অলপকে ইনক্ৰিজ হয় দেখিছা গ্ৰাফটো অলপকে বাঢ়িছে তাৰ মানে দিস গ্ৰাফ ইজ ফৰ KCl which is a strong electrolyte তাৰ মানে ই সম্পূৰ্ণভাৱে পানী দিয়াৰ লগে লগে ভাঙি যায় নিজে সেইকাৰণে তাত নাম্বাৰ অফ আয়ন্স বহাৰ চান্সেছ একদম নাই আৰু সেইকাৰণে তাৰ লেমডা m ৰ ভ্যালু অলপকে বাঢ়িছে ঠিক আছে দিস ইজ দা গ্ৰাফ ফৰ ষ্ট্ৰং এণ্ড উইক ইলেক্ট্ৰোলাইট গতিকে এইখিনি কাম যদি তোমালোকে এক্সামত কৰি থৈ আহিব পাৰা তেতিয়াহ'লে তোমালোকক নম্বৰ দিয়াৰ পৰা কোনো ৰখাব নোৱাৰে ঠিক আছে নম্বৰ দিবই লাগিব এনি হাউ ঠিক আছে গতিকে এইটো কোৱেশ্চন আমাৰ সলভ হৈ গল গতিকে ভালকে মনত ৰাখিবা এনেকে কোৱেশ্চনৰ আনসাৰ আমি কৰিব লাগিব ঠিক আছে এনেকে কোৱেশ্চনৰ আনসাৰ আমি কৰিব লাগিব নেক্সট আহিবা নেক্সট কোৱেশ্চনটো কি আছে আমাৰ চাবা নেক্সট কোৱেশ্চন আছে ষ্টেট কলেৰাছ ল ষ্টেট সৰি আৰু এটা কোৱেশ্চন আছিল এইখিনতে অৰ বুলি আছিল এইখিনতে কোৱেশ্চন আছে 14 নম্বৰ কোৱেশ্চনটো চোৱা ইয়াতে কৈছে এটো একেবাৰে সৰু কোৱেশ্চন ইয়াতে মই আনসাৰটো কৰি দিম দি আছো ঠিক আছে ইয়াতে চোৱা following reaction occur at cathode during the electrolysis of aqueous silver chloride তাৰ মানে ইয়াতে তোমাক এটো ক্যাথোডত হোৱা ৰিঅ্যাকশন দুটা দি দিছে আৰু ইয়াতে তোমাক ৰিডাকশন পটেনশিয়াল স্ট্যান্ডাৰ্ড ৰিডাকশন পটেনশিয়াল দিয়া আছে ইয়াৰ +0.80 ভোল্ট আৰু হাইড্ৰোজেনৰ দিয়া আছে তোমাক +0.00 ভোল্ট অবভিয়াসলি আমি জানো যে স্ট্যান্ডাৰ্ড ইলেক্ট্ৰোড পটেনশিয়াল ফৰ হাইড্ৰোজেন ইলেক্ট্ৰোড ইজ 0 বিকজ হাইড্ৰোজেন ইলেক্ট্ৰোডক আমি এজ এ ৰেফাৰেন্স ইলেক্ট্ৰোড হিচাপে ইউজ কৰো হয় এতিয়া তোমাক কোৱেশ্চনটো কৰিছে অন দা বেসিস অফ देयर স্ট্যান্ডাৰ্ড ৰিডাকশন পটেনশিয়াল ভ্যালুজ হুইচ ৰিঅ্যাকশন ইজ ফিজিবল এট ক্যাথোড এন্ড হোৱাই তাৰ মানে তোমাক সুধিছে যে প্ৰমাণ বিজাৰণ বিভৱৰ মানৰ ওপৰত ভিত্তি কৰি তলৰ কোনটো বিক্ৰিয়া ক্যাথোডত সম্পন্ন হ'ব আৰু কিয় হ'ব ক্যাথোডত কোনটো বিক্ৰিয়া হ'ব বুলি সুধিছে এতিয়া তুমি চোৱা ইয়াতে আমাক ভ্যালু দিয়া আছে স্ট্যান্ডাৰ্ড ৰিডাকশন পটেনশিয়াল এতিয়া তুমি নিজে দেখি আছা যে স্ট্যান্ডাৰ্ড ৰিডাকশন পটেনশিয়াল সিলভাৰৰ বেছি হয় এটোৰ ভ্যালু বেছি আছে আৰু এটোৰ ভ্যালু লেস আছে হয় এটা ৰিডাকশন পটেনশিয়ালৰ ভ্যালু যদি বেছি হয় তেতিয়াহলে সেই ৰিঅ্যাকশনটো ক্যাথোডতেই হ'ব সিন্স স্ট্যান্ডাৰ্ড reduction potential value is more in silver electrode so this reaction is hobo mane feasible at cathode গটিকে ক্যাথোডত কোনটো ৰিঅ্যাকশন ফিজিবল হ'ব সিলভাৰৰ ৰিঅ্যাকশনটো ক্যাথোডত সম্পন্ন হ'ব হল দিস ইজ দা আনসাৰ অফ দিস কোৱেশ্চন ঠিক আছে মই এবাৰ মোৰ ফটোটো আঁতৰাই দিছো তোমালোকে লিখি লোৱা দিস ইজ দা আনসাৰ অফ দিস মেথড হল হৈছে
লিখিছা since standard reduction potential value is more in silver electrode so this reaction is feasible at cathode okay ঠিক আছে I think হয় ঠিকে আছে এইখিনি লাগে okay very good next আহিবা next question এটো তো কৰিলো এটো হৈ গল next আহি গল state Kohlrausch law ঠিক আছে state Kohlrausch law এতিয়া Kohlrausch law নীতিটোৱে কি কয় Kohlrausch law মতে কি হয় আনসারটো লিখি যাবা state Kohlrausch law according to Kohlrausch law the limiting molar according to Kohlrausch law AOH LRAUSCH according to Kohlrausch law the limiting molar conductivity of an electrolyte solution is the sum of the individual is equal to the sum of the individual contribution of the cation and anion of the electrolyte তাৰমানে এটা যোনটো ইলেক্ট্ৰোলাইট থাকিব সেই ইলেক্ট্ৰোলাইটৰ যোনটো লিমিটিং মোলাৰ কণ্ডাক্টিভিটি হয় হেতুৰ ইকুৱেল টু কি লিখিব পাৰি আমি তাৰ কেটায়নিক পাৰ্টটোৰ কন্ট্ৰিবিউশন আৰু তাৰ এনায়নিক পাৰ্টটোৰ কন্ট্ৰিবিউশন এতিয়া আমাক ইয়াতে মই এক্সাম্পলটো ইয়াতে বনিয়ে গলছো পিছৰ কোৱেশ্চনটোতে দি দিছে ৰাইট এন এক্সপ্ৰেছন ফৰ দা মোলাৰ কণ্ডাক্টিভিটি অফ এসিটিক এসিড এট ইনফাইনাইট ডাইলুশন অ্যাকর্ডিং টু Kohlrausch law এতিয়া এসিটিক এসিডৰ ফৰ্মুলা কি হয় এসিটিক এসিডৰ ফৰ্মুলা হৈছে CH3COOH এটোৰ তোমাক লিমিটিং মোলাৰ কণ্ডাক্টিভিটি বা Kohlrausch law তোমাক ইয়াক এক্সপ্ৰেছ কৰিব দিছে এতিয়া Kohlrausch law যদি ইয়াক এক্সপ্ৰেছ কৰো কি লিখিবা লেমডা এটো ক্যাপিটাল লেমডা হয় এসিটিক এসিড উলিয়াব দিছে CH3COOH আৰু এটো ইনফাইনাইট বা নট ইকুৱেল টু সাম অফ দা ইন্ডিভিজুৱেল কন্ট্ৰিবিউশন অফ দা cation and anion CH3COO minus plus lambda not H plus this is the expression of Kohlrausch law for acetic acid okay is that clear this is the expression for Kohlrausch law of acetic acid হল এটো কোৱেশ্চন হৈ গলি মানতে সমাপ্ত আধা দিছে তোমাক 1 মার্ক দিছে মাত্ৰ ঠিক আছে দেখিছা কোৱেশ্চন কেনেকৈ আহে হাফ প্লাস হাফ কৰিয়ে দিয়ে বহুত বেছি কোৱেশ্চনৰ নম্বৰ আশা কৰি নাযাবা এই কাৰণে পঢ়িব বহুত লাগে ঠিক আছে এই কাৰণে পঢ়িব বহুত লাগে আমি হল নেক্সট কোৱেশ্চনত আহা state Faraday's first law how much charge in terms of Faraday is required for the reduction of 1 mole of copper 2 plus to copper তাৰমানে Faraday প্ৰথম সূত্ৰটো লিখিব দিছে আৰু তাৰ পিছৰ কোৱেশ্চনটোত কৈছে যে তুমি 1 mole copper 2 plus অক কপাৰলৈ নিবলৈ হলে বিজাৰিত কৰিবলৈ তুমি কিমান Faraday আধানৰ প্ৰয়োজন হ'ব বুলি সুধিছে এতিয়া আমি ইয়াতে আনসাৰ লিখো আনসাৰ Faraday first law তে কি কয় যে the mass of the substance deposited লিখিবা Faraday's first law কয় the mass of the substance deposited or liberated at any electrode is directly proportional to the quantity of electricity passed ঠিক আছে মানে তোমাৰ তাত মাস হিমানে ডিপোজিট হ'ব তুমি যিমান পৰিমাণে ইলেক্ট্ৰিসিটি পাস কৰিবা তা মানে m is directly proportional to q এতিয়া আমি তো জানো ন m equal to আমি ইয়াতে proportional উঠাই দিলে z লিখিব পাৰো ইনটু q লিখিব পাৰো z is the electrochemical equivalent গতিকে m equal to z আৰু q টো আমি এটো লিখিব পাৰো I into t তা মানে current into time
গতিকে the m equal to w m equal to zit বুলি আমি লিখিব পাৰো this is the Faraday's first law this is the Faraday's first law now next question to আমাক কি দিছে next question to আমাক দিছে define conductivity of an electrolytic solution define conductivity of an আৰু এটা question আছিল ন আৰু এটা question আছিল ইয়াৰ যে কিমান ফেৰাডে দৰকাৰ হ'ব যদি তোমাক কপাৰ টু 1 মোল কপাৰ 2 প্লাছক তুমি কপাৰলে লৈ যোৱা ঠিক আছে এতিয়া কিমান ফেৰাডে দৰকাৰ হ'ব চাবা গতিকে ইয়াতে চোৱা কপাৰ 2 প্লাছক কপাৰলে নিবলে হলে তোমাৰ ৰিডাকশন ৰিঅ্যাকশন হৈছে প্লাস 2 ইলেক্ট্ৰন দিব লাগিব আৰু দিলেহে ই কলে যাব কপাৰলে যাব এতিয়া এটো একো নাই মানে আগত কি আছে 1 তাৰমানে এটো 1 মোলাৰ কপাৰ 2 প্লাছই হয় 1 মোলাৰ কপাৰ 2 প্লাছক তুমি কপাৰলে নিবলে হলে তুমি কেটা ইলেক্ট্ৰন এড কৰি আছা দুটা ইলেক্ট্ৰন তাৰমানে electricity required tarmane electricity required equal to 2 Faraday because 1 mole electron charge equal to 1 Faraday বা 96500 কুলম হয় ঠিক আছে গটিকে this is equal to 2 Faraday তাৰমানে যিমান ইলেক্ট্ৰন থাকিব হেতুৱে তোমাৰ Faraday হয় আকৌ যদি Faraday তোমাৰ কুলম বলে নিবলে দিয়ে তেতিয়া হলে তুমি কি কৰিবা ইনটু 96500 কুলম কৰি দিলে তোমাৰ তাত আনসাৰটো আহি যাব ঠিক আছে ওকে yes I think it's clear now yes সকলে বুজি পাইছা সাগে ভালকে হয় সকলে বুজি পাইছা ধুনিয়াকে আনসাৰ খিনি কৰিব পাৰিছা সাগে সহজ কোৱেশ্চন এ বেছি টান কোৱেশ্চন নহয় ঠিক আছে নাও তোমাক খুদিছে কন্ডাক্টিভিটি অফ এন ইলেক্ট্ৰোলাইটিক সলিউশন এতিয়া কন্ডাক্টিভিটি কাক কয় ইয়াৰ যদি আনসাৰটো মই দি দিও এখিনিতে হুনকালে কন্ডাক্টিভিটি কাক কয় ইট ইজ দা কন্ডাক্টেন্স অফ প্ৰথম আনসাৰটো দিছো মই ইট ইজ দা কন্ডাক্টেন্স অফ unit cube of material ঠিক আছে মানে কি কৈছে it is the conductance of conductivity কৈছে ন conductivity হয় conductivity it is the conductance of ইয়াতে conductivity তুমি কিহেৰে বুজাবা কাপ্পাৰে বুজাবা কাপ্পা ইকুৱেল টু কি হয় 1 by rho ইকুৱেল টু তুমি লিখিব পাৰা 1 by r into l by a আৰু যদি ইয়াৰ ইউনিট উলিয়াবলৈ যাও ইয়াৰ যদি ইউনিট উলিয়াবলৈ যাও তেতিয়া হলে মই কি আহিব ওম ইনভাৰ্স আৰু কি আহিব সেন্টিমিটাৰ ইনভাৰ্স ঠিক আছে ওমকে আকৌ আমি লিখিব পাৰো সিমেন বা সাইমেন সেন্টিমিটাৰ ইনভাৰ্স ঠিক আছে দিস ইজ দা ইউনিট ওকে ইট ইজ দা কন্ডাক্টিং পাৱাৰ অফ কি হ'ব কন্ডাক্টেন্স অফ ইউনিট কিউব অফ মেটেৰিয়েল মানে অকমান জেগাত যিমানখিনি আয়নছে তোমাক কন্ডাক্টিভিটি দিব হেতুকে আমি কৈছো কন্ডাক্টিভিটি অফ এন ইলেক্ট্ৰোলাইটিক সলিউশন বা তুমি এটো কেনেকৈ লিখিব পাৰা যে ইট ইজ দা ৰেচিপ্ৰকেল অফ ৰেজিস্টেন্স বা ৰেচিপ্ৰকেল অফ ৰেজিস্টিভিটি ইজ নন এজ এ কন্ডাক্টিভিটি বুলি তুমি কৈ দিব পাৰা এই ফৰ্মুলাটোৰ পৰা ঠিক আছে দা ৰেচিপ্ৰকেল অফ ৰেজিস্টিভিটি ইজ নন এজ এ কন্ডাক্টিভিটি হ'ব হল ওকে নাও তোমাক পিছৰ কোৱেশ্চনটোত কৈছে হাউ ডাজ ইট ভেৰি উইথ ডিক্ৰিজ ইন কনসেন্ট্ৰেশন এণ্ড হোৱাই কন্ডাক্টিভিটি কেনেকৈ তোমাৰ ভেৰি কৰে কনসেন্ট্ৰেশনৰ লগত হেতু তোমাক খুদিছে এটা কন্ডাক্টিভিটি কেনেকৈ ভেৰি কৰে সবা মই লিখি দিছো স্লাইডত ধুনিয়াকৈ লিখি লবা এইবিলাক কোৱেশ্চন বহুত ইম্পৰ্টেন্ট এইবিলাক আহিয়ে থাকে প্ৰত্যেকবাৰ এক্সামত গতিকে পিছৰ কোৱেশ্চনটো লিখিছো দা কন্ডাক্টিভিটি অফ এন ইলেক্ট্ৰোলাইটিক সলিউশন দা কন্ডাক্টিভিটি of an electrolytic solution the conductivity of an electrolytic solution always decreases with decrease in concentration মানে কি নাম্বার অফ আয়নসৰ পৰিমাণটো কমি যায় decrease in concentration that is on dilution this is because ধুনিয়াকৈ লিখি লবা এইটা কোৱেশ্চন বহুত ইম্পৰ্টেন্ট হয় this is because with dilution the degree of dissociation ব্ৰেকেটত যোনটো আমি আলফা বুলি লিখিব পাৰো increases and the total number of current carrying ions increases but
but the number of ions per unit volume decreases. মানে তোমাক কি কৈছে যে তুমি প্ৰথমে মই তোমাক যেনেকৈ ক'লো যে তুমি এক গিলাচ পানী লোৱা, তাত তুমি অলপমান নিমখ দি দিয়া, তেতিয়া তুমি চাবা সেই গিলাচটোত তুমি নিমখৰ সেই গিলাচটোত পোৱা তুমি নিমখৰ কনচেন্ট্ৰেশ্যনটো বহুত বেছি, তাৰমানে তুমি নিমখীয়া ফিল কৰিবা। যদি সেম এমাউণ্ট অফ পানীখিনিয়ে যদি তুমি এটা বাল্টিঙত লৈ লোৱা আৰু তাত যদি সেই 1 চামুচে তুমি নিমখ দিয়া, তেতিয়াহ'লে তুমি চাবা যে তাতে অবভিয়াছলি তাতে তোমাৰ Na+ আৰু Cl- আয়নছ বিলাকটো থাকিব, কিন্তু তাৰ পাৰ ইউনিট ভলিউমত যদি তুমি এটা বস্তু মেজাৰ কৰিবলৈ ভাবা, যে তুমি ভাবি লোৱা যে মই ইয়াৰ পৰা 1 কাপেই জুখি চাম, যেনেকৈ মই 1 গিলাচ জুখি চালো, ইয়াতো মই ইয়াৰ পৰাও 1 গিলাচেই জুখি পেলাই চাওঁ যে ইয়াতে কিমান আয়নছ আছে। গতিকে তুমি দেখিবলৈ পাবা যে যতেই তোমাৰ ডাইলুশ্যন হ'ল বা যতেই তোমাৰ ভলিউমটো বাঢ়িলে, ইয়াতে তোমাৰ নাম্বাৰ অফ আয়নছৰ পৰিমাণটো বহুত কমি গ'ল পাৰ ইউনিট ভলিউমত, ঠিক আছে। আৰু সেইকাৰণে তোমাৰ কণ্ডাক্টিভিটি কি হৈ গ'ল, কণ্ডাক্টিভিটি কমি গ'ল বুলি কৈছোঁ। সেইকাৰণে তাৰ ডেফিনেশ্যনটো লিখিছে যে পাৰ ইউনিট বা ইউনিট কিউব অফ মেটেৰিয়েল বুলি লিখিছোঁ, ঠিক আছে, ইউনিট কিউব অফ মেটেৰিয়েল বুলি লিখিছোঁ। অ'কে, ঠিক আছে, এইটো হৈছিলে আমাৰ ইয়াৰ আনচাৰ। নাও মুভ অন টু দ্য নেক্সট কুৱেশ্যন, আৰু আই থিংক সেইটোৱে আমাৰ এই 2 বছৰত অহা কুৱেশ্যনৰ লাষ্ট কুৱেশ্যন হ'ব। মুভ অন টু দ্য নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যনটো চোৱা, অৰটো মই অলৰেডি তলত কৰি থৈছোঁ, অৰটোৰ আনচাৰটো এইটো হয়, দিছ ইজ দ্য আনচাৰ, অৰৰ আনচাৰটো ইয়াতে মই দি থৈছোঁ। লেড ষ্ট'ৰেজ বেটাৰী কি টাইপ অফ বেটাৰী বুলি সুধিছে। লেড ষ্ট'ৰেজ বেটাৰীটো আমাৰ ছেকেণ্ডেৰী টাইপ অফ বেটাৰী হয়। ছেকেণ্ডেৰী টাইপ অফ বেটাৰী মানে হৈছে যে যোনবিলাক বেটাৰী আমি ৰিচাৰ্জ কৰিব পাৰোঁ, মানে পুনৰবাৰ আমি চাৰ্জ কৰিব পাৰোঁ। আৰু প্ৰাইমেৰী বেটাৰী হৈছে এনেকুৱা কিছুমান বেটাৰী যোনবিলাক বেটাৰী আমি ওৱান টাইম ইউজ কৰোঁ, যেনেকৈ ঘড়ীৰ বেটাৰী, টিভি ৰিম'টৰ বেটাৰী, এই দিজ আৰ দ্য ওৱান টাইম ইউজ বেটাৰী এণ্ড দিজ আৰ ন'ন এজ এ প্ৰাইমেৰী বেটাৰী, ঠিক আছে। আৰু লেড ষ্ট'ৰেজ বেটাৰী কেথডৰ ৰিয়েকশ্যন, এনডৰ ৰিয়েকশ্যন, অভাৰঅল চেল ৰিয়েকশ্যন দিয়া আছে, যোনটো তোমালোকক এক্সামত সুধিছিলে, ঠিক আছে। এইটো 1.5 মাৰ্ক দিয়া আছিলে, হয়। নাও ওপৰৰ কুৱেশ্যনটোত চোৱা, ওপৰৰ কুৱেশ্যনটোত তোমাক কেলকুলেট EMF অফ দ্য ফলোয়িং চেল বুলি কৈছে, আৰু এইটো হৈছে তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট টপিক নাৰ্নষ্ট ইকুৱেশ্যনৰ কুৱেশ্যন হয়। মই বাৰ কৈছিলোঁ যে এইটোৰ ওপৰত কুৱেশ্যন ছেট হয়েই প্ৰত্যেক বছৰ, ঠিক আছে। গতিকে এইটো নাৰ্নষ্ট ইকুৱেশ্যনৰ কুৱেশ্যন হয়। কেনেকৈ কৰিবা, ইয়াতে তোমাক অভাৰঅল চেল ৰিয়েকশ্যনটো দিয়া আছে, মই অভাৰঅল চেল ৰিয়েকশ্যনটো এইখিনিতে লিখি ল'ম, ঠিক আছে। অভাৰঅল চেল ৰিয়েকশ্যনটো মোক দিয়া আছে 2Cr, কি দিয়া আছে 2Cr solid plus 3Fe2 plus 3Fe2 plus ব্ৰেকেটত মোক দিয়া আছে 0.1 মোলাৰ, এৰো দিলোঁ, এৰো দিয়াৰ পাছত কি আছিলে 2Cr3 plus ব্ৰেকেটত মোৰ কনচেন্ট্ৰেশ্যন দিয়া আছে 0.01 মোলাৰ, প্লাছ তোমাক দিয়া আছে 3Fe ইন সলিড ষ্টেট, ঠিক আছে। নাও তাৰপিছত তোমাক লগতে দিয়া আছে গিভেন তোমাক ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড পটেনচিয়েল বা ৰিডাকশ্যন পটেনচিয়েল ক্ৰমিয়াম আৰু আইৰণৰ ভেলু দিয়া আছে। E0 Cr3+ পৰা Cr গৈছে, তাৰমানে এইটোতো ৰিডাকশ্যন হয়, তাৰমানে ইয়াৰ ভেলু দিছে তোমাক 0.74 ভল্ট। দেন তোমাক আকৌ দিছে E0 Cr3+ পৰা Cr গৈছে, ইয়াৰ তোমাৰ ভেলু দি থৈছে -0.40 ভল্ট, 44 ভল্ট নেকি, 44 ভল্ট, য়েছ, -0.44 ভল্ট। অ'কে, দিজ আৰ দ্য গিভেন। নাও তোমাক EMF অফ দ্য চেল উলিয়াবলৈ দিছে বাই এপ্লাইং নাৰ্নষ্ট ইকুৱেশ্যন, কি জানো ই চেল ইকুৱেল টু E0 চেল মাইনাছ 0.059 by n log of E0 cathode, log of product concentration of product divided by concentration of reactant. Concentration of product to মই Cr3+ ল'ম because iron is in solid state, গতিকে পিওর সলিডৰ কাৰণে আমাৰ concentration 1 হয়। Then divided by concentration of the reactant. Reactantত chromium নলওঁ because chromium already solid state আছে, গতিকে solid state concentration 1 হয় according to equilibrium. Then আহি গ'ল Fe2+, গতিকে ইয়াতে আমি ওপৰত ল'ম Cr3+ কনচেন্ট্ৰেশ্যন, আৰু যেহেতু আগত 2 এটা কোএফিচিয়েন্ট আছে গতিকে ওপৰত পাৱাৰ 2 আহিব, ডিভাইডেড বাই কনচেন্ট্ৰেশ্যন অফ দ্য ৰিয়েক্টেন্ট আছে আমাৰ Fe2+, আৰু এইটোৰ আগত কোএফিচিয়েন্ট আছে আমাৰ 3, গতিকে দি দিলোঁ। নাও এতিয়া আমাক দিয়া আছিলে, আমি E0 চেলটোতো ডাইৰেক্ট দিয়া নাই, E0 চেলৰ কাৰণে আমাক দি থৈছে Cr3+, মানে ক্ৰমিয়াম আৰু আইৰণৰ, চৰি দেই এইটো আইৰণ হ'ব, এইটো Fe2+, Fe2+ to Fe, এইটো Fe2+ৰ পৰা Fe গৈছে, গতিকে আমাক ক্ৰমিয়াম আৰু আইৰণৰ ৰিডাকশ্যন পটেনচিয়েলৰ ভেলু দিয়া আছে, ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেনচিয়েল ভেলু দিয়া আছে, গতিকে এইটোৰ পৰা আমি E0 চেলটো উলিয়াব লাগিব। এতিয়া E0 চেল মানে হৈছে এইটো E0 কেথড মাইনাছ E0 এনড, কেথডতটো ৰিডাকশ্যন হয়, এনডত অক্সিডেশ্যন হয়, E0 কেথড মাইনাছ E0 এনড মাইনাছ
0.059 এনৰ ভ্যালু কিমান এই ৰিঅ্যাকশনটোত কিমানটা ইলেক্ট্ৰনৰ ট্ৰান্সফাৰ হৈছে চোৱা প্ৰথমে চোৱা যে CR টো কোৰ পৰা কলে গৈছে CR গৈছে CR 0 ৰ পৰা CR3+ এতিয়া আগত যেহেতু দুটা CR আছে তাৰ মানে ইয়াতো আগত দুটা CR আছে তাৰ মানে তেতিয়া হলে ইয়াতে দুইটো যদি ইয়াৰ লগত পাৱাৰটোৰ লগত মাল্টিপ্লাই কৰি দিয়া তেতিয়া হলে তোমাৰ তাত টোটাল ইলেক্ট্ৰন কেটা আহিছে 6টা তাৰ মানে ইয়াত এনৰ ভ্যালু হৈছে 6 log of CR3+ ৰ কনসেন্ট্ৰেচন তোমালোকক কিমান দিয়া আছে CR3+ ৰ কনসেন্ট্ৰেচন দিয়া আছে 0.01 ওপৰত পাৱাৰ আছে 2 দি দিলু আৰু Fe2+ ৰ কনসেন্ট্ৰেচন দিয়া আছে 0.1 ওপৰত পাৱাৰ আছে 3 মই দি দিলু নাও ইনত ক্যাথডত কোন থাকে ক্যাথডত ৰিডাকশন হয় এতিয়া ৰিডাকশন ওপৰত কাৰ ভ্যালু দিয়া আছে ইয়াতে দুইটাই মোৰ ৰিডাকশন পটেনশিয়ালৰ ভ্যালু কিন্তু যদি তুমি স্ট্যান্ডাৰ্ড ৰিডাকশন পটেনশিয়ালৰ ভ্যালুলে মন কৰা তেতিয়াহলে তুমি দেখিবা যে এই ভ্যালুটোতকে তুমি মন কৰিবা যে এই ভ্যালুটোতকে এই ভ্যালুটো অলপ বেছি পজিটিভ হৈ আছে হয়নে আৰু বেছি পজিটিভ মানে ইয়াতে কি হৈ আছে ইয়াতে ৰিডাকশন হৈ আছে বেছি পজিটিভ ইনত সেলৰ ভ্যালু যদি পজিটিভৰ ফালে গৈ থাকে তেতিয়া হলে তাক আমি ৰিডাকশন হোৱা বুলি ধৰি লও আৰু যদি বেছি নেগেটিভ দিয়ে তাৰ মানে হেতু তাত ৰিডাকশন হ'ব বিচৰা নাই তাক তুমি জোৰ জবৰদস্তি ৰিডাকশন কৰিছা একানে কি বেছি নেগেটিভ ভ্যালু দি আছে ঠিক আছে ওকে তেতিয়া হলে এটো ৰিডাকশনৰ ভ্যালু মই ক্যাথডৰ জায়গাত কাৰ ভ্যালু পাতিম -0.44 ৰ ভ্যালু পাতিম আৰু এনডৰ জায়গাত মই কাৰ ভ্যালু পাতিম -0.74 ৰ ভ্যালু পাতিম ৰাইট মাইনাস এটো কিমান আহি গল 0.059/6 log of এটো ওপৰত কিমান পাতিব পাৰিম 10 to the power -2 whole square আৰু তলত পাতিব পাৰিম 10 to the power -1 whole to the power cube therefore এটো কিমান আহিব মোৰ -0.44 plus 0.74 minus এটো ওপৰত ডিভাইড কৰিলে কিমান আহিব 0.009 দেন আহিব তোমাৰ কিমান দেন আহিব তোমাৰ 8 পাতিব পাৰা ওকে নাও এটো লগ আহি গল লগ ওপৰত 10 to the power -4 আহিব তলত আহিব 10 to the power -3 হল নাও পিছৰ পাৰ্টটো মই কৰিছো আকৌ পিছৰ পাৰ্টটো কৰিছো চোৱা পিছৰ পাৰ্টটো চোৱা যে ইয়াতে মোৰ কি আহি গল ই সেল ইকুৱেল টু ই নট সেলৰ ভ্যালু কিমান আহি গল +0.30 মাইনাস এটো আছিল 0.0098 আৰু ওপৰত log 10 to the power -4 plus 3 লিখিব পাৰিম না নোৱাৰিম পাৰিম নিশ্চয় বিকজ তলত আছিল 10 to the power -3 0.0098 into log of 10 to the power -1 লিখিব পাৰিম এতিয়া -1 টো যদি আগলে গুছি আহে লগৰ ওপৰত থকা পাৱাৰটো তেতিয়া হলে এটো হৈ গল প্লাস 0.0098 আৰু থাকি গল তোমাৰ তাত log of 10 therefore equal to plus 0.30 plus 0.0098 log 10 মানে to 1 গতিকে এটুত যদি তুমি প্লাস কৰি দিয়া তেতিয়া তোমাৰ ভ্যালু আহি গল 0.3098 ভোল্ট দিস ইজ দা আনসার yes this is the answer আৰু এটোৱে তোমাক উলিয়াব দিছিলে গতিকে আই হোপ তোমালোকে বুজি পালা গুটেখিনি ধুনিয়াকে সুন্দৰকে বুজি পাইছা আৰু তোমালোকে কৰিব পাৰিছা কনফিডেন্স এটা আহিছে চাগে গতিকে কোৱেশ্চন আমাৰ এনেকৈ আহে মই বাৰবাৰ কৈ আছো নন স্টিক কোৱেশ্চন একিটা টপিকৰ ওপৰত কোৱেশ্চন তুমি ইগনোৰ কৰিব নোৱাৰিবা কলেৰাছ লৰ ওপৰত কোৱেশ্চন দেখিলা গতিকে একিটা অলৰেডি মই যোনটো ফিজিক্যাল কেমিস্ট্ৰি কেনেকৈ পঢ়িব লাগে স্ট্ৰেটেজি ভিডিও এটা দিছিলো তাতেই মই মেনশন কৰি দিছিলো যে কোনকেটা টপিক একদমই ইগনোৰ কৰিব নোৱাৰিবা গতিকে এখিনি কোৱেশ্চন তোমালোকে কৰিব লাগিব ঠিক আছে গতিকে ভালকে আই থিংক তোমালোকে কৰিব পাৰিছা আৰু বুজিও পাইছা গতিকে ভিডিওবোৰ চাই থাকিবা একদম শেষলৈকে চাবা কোৱেশ্চনবোৰ ভালকে ডিসকাস কৰিবা কোৱেশ্চনবোৰ ভালকে প্ৰেক্টিস কৰিবা গতিকে আজিলৈ ইমানই আছিল আমাৰ ঠিক আছে আজিলৈ আমাৰ ইমানই আছিল গতিকে ভিডিওটো যদি ভাল পাইছা নিজৰ বন্ধু বান্ধৱী সকলোৰে সৈতে শেয়াৰ কৰিবা ঠিক আছে সকলোৰে সৈতে শেয়াৰ কৰিবা লাইক কৰিবা কমেন্ট কৰিবা আৰু সাবস্ক্ৰাইব কৰি ৰাখিবা যদি কোনোবা নতুন আহিছা এনেকৈ আমি টিল আমাৰ ফাইনেল এক্সামলৈকে আমি বহুতো ইম্পৰ্টেন্ট নোটিস বা ইম্পৰ্টেন্ট ভিডিও আমি লৈ আহিম যোনবিলাক তোমালোকৰ আগন্তুক আহিবলগীয়া এক্সামত বহুত হেল্প কৰিব গতিকে সকলোকে পুনৰবাৰ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ জনাইছো আৰু যিমান পাৰ হিমান শেয়াৰ কৰিবা সোনকালে যদি 1k হৈ যায় তেতিয়ালে মই তোমালোকৰ লগত এটা লাইভ সেশন কৰিব পাৰিম আৰু তেতিয়া মই গম পাম যে তোমালোকৰ একচুয়ালি কি অসুবিধা আছে আৰু কিহৰ ওপৰত তোমালোকৰ কাম কৰিবলগীয়া হৈ আছে ঠিক আছে গতিকে টিল দেন শেয়াৰিং এণ্ড কিপ সাপোৰ্টিং ঠিক আছে থ্যাংক ইউ সো মাচ এভৰিওয়ান গুড নাইট